বহুত দিনৰ পিছত দৰ্শক মণ্ডলী নতুন ব্লগ দিছো। এতিয়া মই ইয়াত লাষ্ট ড্ৰোন উৰাম আৰু তাৰ পিছত যাম। দৰ্শক মণ্ডলী 100 কিলোমিটাৰ অহাৰ পিছত কি হয়, বাইকখনৰ ইঞ্জিনটো অলপ গৰম হৈ যায়। যিহেতু এতিয়া খৰালি কাল, পাহাৰত বন জুই জ্বলে, কিন্তু এইখিনি জুই মানুহে জ্বলাইছে নে নিজে নিজে জ্বলিছে মই সেইটোহে ধৰিব পৰা নাই। আৰু হাফলং চহৰখন সাগৰ পৃষ্ঠৰ পৰা প্ৰায় 1000 মিটাৰ ওপৰত আছে। কহুৱা বন মোৰ অশান্ত মন। এই টানেলটোৰ নাম মাহুৰ টানেল আৰু দেখাত বহুত সৰু যেন লাগিলেও এইটোৰ দৈৰ্ঘ্য প্ৰায় 2.9 কিলোমিটাৰ। দৰ্শক মণ্ডলী গুড মৰ্ণিং। এই দেখিছে নহয় টেনশ্যন বান্ধিছোঁ বাইকত আৰু বান্ধি মেলি এতিয়া আমি যাবলৈ ওলাইছোঁ। বহুত দিনৰ পিছত দৰ্শক মণ্ডলী নতুন ব্লগ দিছোঁ। কালি ৰাতি ভাবিছোঁ এইটো জেগাত যাম আৰু তাৰপিছত ওলাই আহিছোঁ। দৰ্শক মণ্ডলী ৰাতিপুৱাই ওলাই আহিলোঁ নগাঁৱৰ পৰা আৰু মোৰ লগত মোৰ বন্ধু আছে মৃদু পৱন। আমি এতিয়া ওলাই আহিছোঁ হাফলঙলৈ। দৰ্শক মণ্ডলী 100 কিলোমিটাৰ অহাৰ পিছত কি হয়, বাইকখনৰ ইঞ্জিনটো অলপ গৰম হৈ যায়। আমি কিবা কিবি অকণ খাওঁ, টাইম আছে এতিয়া 12টা বাজিছে, তাৰপিছত আকৌ যাম আৰু দৰ্শক মণ্ডলী এটা নতুন কথা জানিব পাৰিব। হাফলং শব্দটো হ'ল এটা ডিমাচা ৱৰ্ড আৰু যাৰ মিনিং হ'ল এণ্ট হিল, মানে পৰুৱা পাহাৰ। হাফলং হ'ল ডিমা হাছাওৰ ৰাজধানী। ডিমা হাছাও সাহিত্য পৰিষদৰ হ'ল ৰাজধানী আৰু এইটো হ'ল একমাত্ৰ হিল ষ্টেচন অসমৰ। আৰু হাফলং চহৰখন সাগৰ পৃষ্ঠৰ পৰা প্ৰায় 1000 মিটাৰ ওপৰত আছে, একজেক্টলি 966 মিটাৰ ওপৰত। এতিয়া মই ইয়াত লাষ্ট ড্ৰোন উৰাম আৰু তাৰপিছত যাম, নহ'লে ৰখি থাকিলে বহুত দেৰি হৈ যাব, ৰাতি হৈ গ'লে দিগদাৰ হ'ব। লাহে লাহে আমি লামডিং বনাঞ্চল পাৰ হৈ পেলাই আমি পাহাৰৰ ওপৰত উঠিবলৈ লাগিলোঁ। আমাৰ বাইক অকোৱা পকোৱা ৰাস্তা দি আগবাঢ়ি গ'ল আৰু বেছি খাৰা পাহাৰ নহয়, কিন্তু ৰাস্তাবিলাক নতুন আৰু বহুত ফিনফিনীয়া ৰাস্তা হৈ আছে। হাফলং চহৰখন নগাঁও চহৰৰ পৰা প্ৰায় 215 কিলোমিটাৰ দূৰত আছে আৰু আমি ৰাতিপুৱাৰ পৰা আহি আছিলোঁ, ৰখি ৰখি আহিছোঁ। এতিয়া বেলি মূৰৰ ওপৰৰ পৰা লাহে লাহে হেলনীয়া হ'বলৈ লাগিলে। ৰাস্তাৰ দুয়োফালে দৰ্শক মণ্ডলীসকল এজাকমান কহুৱা ফুল লাগি আছে আৰু বহুত দূৰলৈ লাগি আছে এই কহুৱা বনটো। ভূপেন হাজৰিকাৰ গানটোলৈ মনত পৰি গৈছে, কহুৱা বন মোৰ অশান্ত মন। যিহেতু এতিয়া খৰালি কাল, পাহাৰত বন জুই জ্বলে, কিন্তু এইখিনি জুই মানুহে জ্বলাইছে নে নিজে নিজে জ্বলিছে মই সেইটোহে ধৰিব পৰা নাই। দৰ্শক মণ্ডলী আমি একেবাৰে হাফলং নাযাওঁগৈ। হাফলঙৰ পৰা প্ৰায় 10 কিলোমিটাৰ আগত থকা মাহুৰেদি আমি সোমাই যাম। আমি যাম তুমজাং ভেলী, মাউণ্ট চৈখাল বৰাইল পাহাৰত আছে। এইটো হ'ল অসমৰ তৃতীয় সৰ্বোচ্চ ওখ জেগা আৰু আমি তালৈ গৈ আছোঁ। এয়া ডিমা হাছাওত মই তৃতীয়বাৰৰ কাৰণে আহিছোঁ, কিন্তু বাইক লৈ পেলাই প্ৰথমবাৰৰ কাৰণে আহিছোঁ। অলপ দিনৰ আগতে ডিমা হাছাওত ইলেকশ্যন হৈ গৈছিলে, তাৰ কামত আহিছিলোঁ, কিন্তু তেনেকৈ একো ঘূৰিব পৰা নাছিলোঁ। অকল পলিটিকেল মিটিংবিলাক উঠালোঁ আৰু ঘৰলৈ গুচি গ'লোঁ, তেনেকেই চলি আছিলে। আকৌ এবাৰ প্ৰথমবাৰৰ কাৰণে বাইক লৈ পেলাই হাফলঙলৈ ফুৰিবলৈ আহিছোঁ। আৰু এটা সময় আছিলে, আজিৰ পৰা প্ৰায় 4-5 বছৰ আগতে এইফালে আহিবলৈ ভয় লাগে, উগ্ৰপন্থী, কিন্তু এতিয়া বিন্দাছ আহি আছোঁ, কাৰণ চব টেৰৰিষ্টে চাৰেণ্ডাৰ কৰি পেলাই শান্তিৰ পথত আহি গ'ল। আৰু দৰ্শক মণ্ডলী এইটো আমাৰ কাৰণে কিমান ভাল কথা আপোনালোকে বুজিছেই নহয়।
অসমৰ একমাত্ৰ হিল ষ্টেচনটো এতিয়ালৈকে আনএক্সপ্ল'ৰ হৈ আছিল, মানুহে আহিবলৈ ভয় কৰিছিল। কিন্তু ঘৰৰ পৰা মাত্ৰ 215 কিলোমিটাৰ দূৰত থকা হিল ষ্টেচনটো এতিয়া আমি এক্সপ্ল'ৰ কৰিবৰ কাৰণে আহিব পৰা হৈছোঁ। আৰু নাহিমনো কিয়, অসমৰ চবতকৈ ওখ ওখ জেগাকেইটা এই বৰাইল পাহাৰ মানে ডিমা হাছাওতেই আছে। আৰু আহি পেলাই দৰ্শক মণ্ডলীসকল আমি সোমাই গ'লোহি অসমৰ একমাত্ৰ টানেলটোৰ ভিতৰত। এই টানেলটোৰ নাম মাহুৰ টানেল আৰু দেখাত বহুত সৰু যেন লাগিলেও এইটোৰ দৈৰ্ঘ্য প্ৰায় 2.9 কিলোমিটাৰ। অসমৰ এইটো সকলোতকৈ দীঘল টানেল। আৰু এয়া টানেলৰ পৰা ওলালোঁ আৰু বাহিৰৰ ৰ'দটোলৈ চাই গম পাইছোঁ আবেলি হৈছেহি। ঘড়ীটোলৈ চাইছোঁ 3টা বাজিছে আৰু বেছি টাইম নাই, আমাৰ চাগে আজি পাওঁতে গৈ পেলাই আন্ধাৰেই হ'বগৈ। আৰু চাওঁতে চাওঁক দৰ্শক মণ্ডলীসকল, বেলিটো ৰঙা হৈ গৈ আছে আৰু বেছি টাইম নাই, অকণমান টাইমৰ পিছতেই বেলিটো পাহাৰৰ বুকুত লুকাই যাব। আৰু তাৰ আগতেই আমি গৈ পেলাই মাহুৰ গৈ নাপামগৈ। আৰু মাহুৰত গৈ পেলাই আমাৰ খেলি মেলি হ'ব, কাৰণ আমাৰ হোটেল লোৱা নাই বা হোমষ্টেও আমি লোৱা নাই। আৰু আজিতো তুমজাঙৰ বেছ কেম্পৰ ওচৰলৈ যাব নোৱাৰোঁগৈ। হাইৱেৰ পৰা আমি মাহুৰলৈ সোমাই যোৱা ৰাস্তাটো বিচাৰোঁতে অলপ খেলি মেলি হ'ল। ভাবিছিলোঁৱে এইটো খেলি মেলি হ'ব, কাৰণ নতুন জেগা আৰু আমি ভালকৈ চিনি নাপাওঁ, সোমাই যাব লাগে হাইৱেৰ পৰা। আৰু সেই ৰাস্তাটো বিচাৰোঁতে আমাৰ প্ৰায় এঘণ্টামান সময় গুচি গ'ল। পলিউশ্যনটো বহুত কম কাৰণে ইয়াত দেখিছেনে আকাশখন কিমান ফৰকাল হৈ আছে, জোনটো কি ধুনীয়াকৈ ওলাইছে। আৰু দৰ্শক মণ্ডলী আহি পেলাই পাই গ'লোহি আমি মাহুৰ। ইয়াৰ পৰা তুমজাং পিক বেছি দূৰ নহয়। আৰু আমি এতিয়া ইয়াতে আছোঁ IBত, PWD IB হয় এইটো। এটা ৰুম পাইছোঁ, ইমান ভাল ফেচিলিটি নাই, পানীও নাই, হ'লেও আজি আমি ইয়াতে থাকিম। আৰু বেলেগ একো নাই, হোমষ্টেও নাই ইয়াতে, হোটেলটো বাদেই দিছোঁ। আৰু দেখিছে একদম ব্ৰিটিছৰ যুগৰ ঘৰ এইটো। ইয়াত এনেকুৱা পৰিৱেশত থকাটো এটা মানে বেলেগ ফিল। দৰ্শক মণ্ডলী এতিয়া সন্ধিয়া হৈছে, আপোনালোকে দেখিছে আমি ৰাতিপুৱাৰ পৰা ঘূৰি আছোঁ, মানে বাইক চলাই আছোঁ। ইণ্টাৰেষ্টিং কেছটো অসমৰ পৰা বাহিৰত যোৱা নাই, অসমতে আছোঁ। হাফলং মাহুৰত আছোঁ এতিয়া। আৰু কাইলৈ আপোনালোকক লগ পাম। আজিলৈ শুভৰাত্ৰি। আৰু কাইলৈ যদিহে কপালত থাকে, কাইলৈ অসমৰ 3rd হাইষ্ট পিকটোলৈ যাম। আৰু বাই চান্স যদি নাযাওঁ, কোনো নোযোৱা এখন ভেলীত যাম। অলৰেডি আমি লৈ দিছোঁ, কিন্তু যদিহে তুমজাং বন্ধ হৈ আছে, শুনা পাইছোঁ কালি বনজুই লাগিছে তাতে, যদিহে বন্ধ আছে তেতিয়াহে যাম, নহ'লে আমি ইয়াতে থাকিম, মানে তুমজাঙলৈ যাম মানে। ঠিক আছে দৰ্শক মণ্ডলী, আজিলৈ শুওঁ আৰু ভাত পানী খাওঁ। এতিয়া IB খুৰাই এতিয়া আমাক বনাই আছে ভাত পানী। কাইলৈ